হাই ফ্ৰেন্ডছ, পুনৰ এটা জব আপডেট ভিডিঅ'লৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। পুনৰ কেইটামান নতুন প্ৰাইভেট জবৰ আপডেট লৈ আহিছোঁ, গতিকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তাৰ বাবে আপোনালোকে আহিব লাগিব গুগল বা আপোনালোকৰ ক্ৰমত। ইয়াতে আহি আপোনালোকে টাইপ কৰিব লাগিব assam job career.in বুলি সাৰ্চ কৰিব লাগিব। সাৰ্চ কৰাৰ লগে লগে আমাৰ যোনটো ৱেবছাইট আছে জবৰ আপডেটসমূহ আপোনালোকক দি থাকোঁ, সেই ৱেবছাইটটো এনেদৰে আহি যাব। ইয়াতে আপোনালোকে যোনটো ফাৰ্ষ্ট লাইনত দেখিছে তাতে আপোনালোকে ক্লিক কৰি পেলাই আপোনালোকে আমাৰ ৱেবছাইটত আহিব পাৰিব। ৱেবছাইটত আহি তো ইয়াতে সকলোবোৰ জব আপডেট পাই যাব। প্ৰাইভেট জবৰ সকলোখিনি জবেই ইয়াত আপডেট দিয়া হৈছে। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ আদানী স্মাৰ্ট মিটাৰ ৰিক্ৰুইটমেণ্ট প্ৰাইভেট জব ইন আছাম 2026 অনলাইন এপ্লাই। আদানী স্মাৰ্ট মিটাৰ ৰিক্ৰুইটমেণ্ট পোষ্ট মুকলি কৰা হৈছে। বহুকেইটা ভাল ভাল পোষ্ট মুকলি কৰিছে প্ৰাইভেট জবৰ। তো যিসকলে এটা ভাল প্ৰাইভেট জব বিচাৰি আছে, আজি এই ভিডিঅ'টো তেওঁলোকৰ কাৰণে। আপোনালোকে যদি আগ্ৰহী হয় বা এই পোষ্টসমূহৰ কাৰণে আবেদন কৰিব বিচাৰে, ইচ্ছুক প্ৰাৰ্থীসকলে আবেদন কৰি ল'ব পাৰিব। আজি 1 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আদানী স্মাৰ্ট মিটাৰ SBI ক্ৰেডিট কাৰ্ড এণ্ড কুইজ ক্ৰপ ৱাক ইন জব ড্ৰাইভ। এই পোষ্টটোৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। ইয়াতে আদানী স্মাৰ্ট মিটাৰ ইনষ্টলেশ্যনৰ কাৰণে পোষ্ট মুকলি কৰা হৈছে। ইয়াৰ লগতে SBI ক্ৰেডিট কাৰ্ড আৰু কুইজ ক্ৰপৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে। ৱাক ইন ইণ্টাৰভিউ ইনফৰমেশ্যনখিনি দিয়া হৈছে 17 জুন অহাকালিলৈ। ইয়াৰ কাৰণে ৱাক ইন ইণ্টাৰভিউ লোৱা হ'ব। টাইমিংটো হৈছে 11টা বজাৰ পৰা আবেলি 2 বজালৈকে। ৰিপৰ্টিং টাইম 10:30। ভেন্যুটো ইয়াতে দিয়া হৈছে, মানে যিটো এড্ৰেছত আপোনালোকৰ ৱাক ইন ইণ্টাৰভিউটো লোৱা হ'ব সেই এড্ৰেছটো ইয়াতে মেনশ্যন কৰা হৈছে। যিসকল আগ্ৰহী হয় অহাকালিলৈ এই এড্ৰেছত গৈ ইণ্টাৰভিউটো এটেণ্ড কৰি আহিব। ইণ্টাৰভিউ যদি ভালদৰে দি পাছ কৰিব পাৰে, যোনটো পোষ্টৰ কাৰণে আপুনি আবেদন কৰিছিলে সেই পোষ্টটো কৰি থাকিব পাৰিব। 1 নম্বৰ প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে আদানী স্মাৰ্ট মিটাৰ ইনষ্টলেশ্যন টেকনিচিয়ানৰ বিভাগত শোণিতপুৰ ডিষ্ট্ৰিক্টৰ কাৰণে। কোৱালিফিকেশ্যন 10 পাছ 12 পাছ ITI অ'ন 2 হুইলাৰ মেণ্ডেটৰী। তো এই পোষ্টটোৰ কাৰণে শিক্ষাগত অৰ্হতা মেট্ৰিক পাছ, হায়াৰ ছেকেণ্ডেৰী পাছ, লগতে যিসকলে ITI পাছ কৰিলে তেওঁলোকে আবেদন কৰি ল'ব পাৰিব। আৰু দুচকীয়া বাহন থকাটো বাধ্যতামূলক। যিহেতু স্মাৰ্ট মিটাৰ ইনষ্টলেশ্যনৰ কাম আপোনালোকে ঘূৰা পকা কৰিব লাগিব, সেইবাবে আপোনালোকৰ দুচকীয়া বাইক বা স্কুটি থাকিব লাগিব বাধ্যতামূলক। এজ লিমিট 18ৰ পৰা 40 বছৰলৈকে বিচৰা হৈছে। আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক চেলাৰী দিয়া হ'ব 15,000 টকা প্লাছ ইনচেণ্টিভ। তো আপোনালোকে 15,000কৈ দৰমহা পাব প্লাছ ইনচেণ্টিভ পাই যাব। ছেকেণ্ড পোষ্টটো মুকলি কৰা হৈছে SBI ক্ৰেডিট কাৰ্ড চেলছৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে SBI ক্ৰেডিট কাৰ্ড চেলছৰ বিভাগত। শিক্ষাগত অৰ্হতা এই পোষ্টটোৰ কাৰণে 12 পাছৰ পৰা গ্ৰেজুৱেটলৈকে বিচৰা হৈছে। এজ লিমিট 18 to 30, 18 বছৰৰ পৰা 30 বছৰলৈকে যিসকল কেণ্ডিডেট তেওঁলোকে আবেদন কৰিব পাৰিব। আৰু এই পোষ্টটো কৰাৰ বাবদ চেলাৰী দিয়া হ'ব 16,000 টকা প্লাছ এট্ৰেক্টিভ ইনচেণ্টিভ। তাৰপিছতে পোষ্ট আছে টেলেণ্টেড স্পৰ্টাৰ ৰিক্ৰুইটাৰ ইণ্টাৰ্ণশ্বিপ আণ্ডাৰ PMIS স্কিম। এই পোষ্টটো মুকলি কৰা হৈছে টেলেণ্টেড স্পৰ্টাৰৰ বিভাগত। ইয়াৰ কাৰণে এক্সপিৰিয়েঞ্চ বিচৰা হৈছে 6 মান্থৰ কণ্টেক্সুৱেল। এজ লিমিট 18 to 25 বছৰ বিচৰা হৈছে। আৰু এই পোষ্টটো কৰাৰ বাবদ আপোনালোকক চেলাৰী দিয়া হ'ব 9,000 টকা প্লাছ পাৰফৰ্মেঞ্চ ইনচেণ্টিভ। তো জবটো কৰাৰ বাবদ 9,000 টকাকৈ দৰমহা পাব প্লাছ পাৰফৰ্মেঞ্চ ইনচেণ্টিভ পাই যাব। তো আপোনালোকৰ কামৰ পাৰফৰ্মেঞ্চৰ ওপৰত ভিত্তি কৰি এটা ইনচেণ্টিভ দিয়া হ'ব। যদি পোষ্টকেইটাৰ কাৰণে ইণ্টাৰেষ্টেড হয় ইচ্ছুক প্ৰাৰ্থীসকলে, ইয়াতে যোনটো এপ্লাই লিংক দিয়া হৈছে এই লিংকত ক্লিক কৰি জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব। কেনেকৈ আবেদন কৰিব পাৰিব মই ভিডিঅ'ত দেখাই দিম। আপোনালোকে ভিডিঅ'টো কোনো স্কিপ নকৰাকৈ শেষলৈকে চাই যাব। আৰু ইয়াতে এটা নোট দিয়া হৈছে প্লিজ কেৰি ইয়ৰ আপডেটেড ৰিজিউম এণ্ড অৰিজিনেল ডকুমেণ্ট ফৰ ভেৰিফিকেশ্যন। যেতিয়া আপোনালোকে ইণ্টাৰভিউৰ কাৰণে যাব, লগত আপোনালোকৰ আপডেটেড ৰিজিউমৰ লগতে শিক্ষাগত অৰ্হতাৰ চাৰ্টিফিকেট মাৰ্কশ্বিট লগতে অৰিজিনেল আপোনালোকৰ যিসমূহ ডকুমেণ্ট সেই ডকুমেণ্টসমূহ লৈ যাব। আৰু একপি জেৰক্স কপি লগত লৈ যাব। তো এই জবটোৰ কাৰণে আবেদন কৰিবলৈ যেতিয়া আপোনালোকে লিংকটোত ক্লিক কৰিব, ক্লিক কৰাৰ লগে লগে আপোনালোকৰ সন্মুখত এনেদৰে এটা ইণ্টাৰফেচ আহিব। ইয়াতে আপোনালোকে জবটোৰ বিষয়ে গোটেইখিনি ভালদৰে চাই ল'ব পাৰিব। গোটেই ডিটেইলছখিনি ইয়াতে দিয়া আছে। আবেদন কৰিবৰ কাৰণে অলপ স্ক্ৰল ডাউন কৰি তললৈ আহিব। ইয়াতে আপোনালোকে প্ৰথম ভৰাব লাগিব জব ৰোল
এপিয়াৰিং ফৰ তো জব ৰোল আপোনালোকে প্ৰথম জবটোৰ কাৰণে আবেদন কৰিব নে সেকেন্ড নে 3 নম্বৰটো তো কোনটো জবৰ কাৰণে আবেদন কৰিব ইয়াতে টিক কৰি দিব তাৰ পিছতে আপোনালোকৰ নেমটো তলতে ফিল কৰিব লাগিব ইয়াৰ পিছতে ডেট অফ বাৰ্থটো বিচৰা হৈছে মাহ ডেট আৰু ইয়াৰটো গোটেই ডেট অফ বাৰ্থটো আপোনালোকে ইয়াতে ফিল কৰিব লাগিব ইয়াৰ পিছতে কাৰেন্ট এজ তো আপোনালোকৰ এজটো ইয়াতে ফিল কৰিব তাৰ পিছতে আপোনালোকৰ দেউতাৰ নামটো ইয়াতে ফিল কৰিব লাগিব ইয়াৰ পিছতে মোবাইল নম্বৰ যেটো মোবাইল নম্বৰত আপোনালোকৰ WhatsApp আছে সেই নম্বৰটো ইয়াতে ফিল কৰিব লাগিব আৰু ইয়াৰ পিছতে জেন্ডাৰটো ফিল কৰিব তাৰ পিছতে আছে ইমেইল আইডি আপোনালোকৰ ইমেইল আইডি যেটো এক্টিভ ইমেইল আইডি আপোনালোকে চলাই আছে তো সেই ইমেইল আইডিটো ইয়াতে ফিল কৰিব লাগিব আৰু আপোনালোকৰ যেটো হোম এড্ৰেছ তো এড্ৰেছটো ইয়াতে গোটেই ফুল এড্ৰেছ ইয়াতে ফিল কৰি দিব ইয়াৰ পিছতে ষ্টেটটো আসাম সিলেক্ট কৰি দিব ডিস্ট্ৰিক্ট আপোনালোকৰ কি ডিস্ট্ৰিক্ট পৰে ইয়াতে চয়েস কৰি লব নিজে আপোনালোকৰ যি ডিস্ট্ৰিক্ট হয় সেইমতে ডিস্ট্ৰিক্টটো সিলেক্ট কৰিব আৰু আপোনালোকৰ ডিস্ট্ৰিক্টৰ মতে যেটো পিন কোড হয় সেই পিন কোডটো ইয়াতে ফিল কৰি দিব ইয়াৰ পিছতে নেক্সট খুদা হৈছে হাইয়েষ্ট এডুকেশন তো আপোনালোকে হাইয়েষ্ট কি হলেকে পঢ়িলে ইয়াতে আপোনালোকে চয়েস কৰি সিলেক্ট কৰি দিব আৰু আপোনালোকৰ ক্যাটাগৰীটো সিলেক্ট কৰিব ইয়াতে চয়েস কৰি আপোনালোকে ক্যাটাগৰীটো সিলেক্ট কৰি দিব আৰু এডুকেশনাল কোৱালিফিকেশন মেনশন ইয়োৰ মেজৰ সাবজেক্ট তো যেটো সাবজেক্টত আপোনালোকে শিক্ষাগত অৰ্হতা লৈ মেজৰ কৰিলে তো তেওঁলোকে সেই মেজৰ সাবজেক্টটো ইয়াতে ফিল কৰি দিব ইয়াৰ পিছতে আপোনালোকৰ প্ৰিভিয়াস work experience তো আগতে যদি কিবা কাম কৰা এক্সপেৰিয়েন্স আছে ইয়াতে আপোনালোকে ভৰাই দিব আৰু যি সকলৰ নাই এক্সপেৰিয়েন্স তো তেওঁলোকে এনে বুলি ফিল কৰি দিব বা একো নভৰালে হ'ব ইয়াৰ পিছতে NCS ID is available তো যি সকলৰ NCS ID আছে তেওঁলোকে ID টো ইয়াতে ফিল কৰিব নথকা সকলে ভৰাব নালাগে তো আপোনালোকৰ NCS ID টো লাগিব এমপ্লয়মেন্ট এক্সচেঞ্জ কাৰ্ডৰ নম্বৰটো ইয়াতে আপোনালোকে ফিল কৰিব লাগিব ইয়াৰ পিছতে খুদা হৈছে ডু you agree to receive WhatsApp notification and emails on your WhatsApp number and email regarding this job interview and other job notification তো আপোনালোকে যেটো কন্টাক্ট নম্বৰ দিছে বা যেটো মেইল আইডি দিয়া হৈছে সেই মেইল আইডিত ইন্টাৰভিউ ডিটেইলছ লগতে আদাৰ জব নোটিফিকেশন সমূহ যদি পাব বিচাৰে তো ইয়েস কৰিব আৰু যদি পাব নিবিচাৰে নো কৰিব ইয়াৰ পিছতে তলতে যোনটো সাবমিট অপচন আছে ইয়াতে ক্লিক কৰি এই জবটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো এনেদৰে আপোনালোকে এই পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্টত মেনশন কৰা হোৱা নাই যদি পোষ্টটোৰ কাৰণে আগ্ৰহী হয় অতি সোনকালে আবেদন কৰি ল'ব সো বন্ধু-বান্ধৱীসকল এইখিনিতে আপোনালোকৰ কাৰণে এটা সৰু ৰিকুৱেষ্ট যদি আপুনি আমাৰ চেনেলত নতুনকৈ আহিছে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিবলৈ একেবাৰে নেপাহৰিব আৰু ভিডিওটো যদি চাই ভাল পায় ভিডিওটো লাইক শেয়াৰ কৰি দিব মই আপোনালোকৰ কাৰণে যিসমূহ পোষ্ট লৈ আহোঁ এই পোষ্টসমূহ আবেদন কৰা বাবদ আপোনালোকক যদি এপ্লিকেশন ফিজ বা ইন্টাৰভিউ নামত ধন দাবী কৰা হয় 1 টকাও পে নকৰিব ইয়াৰ পিছতে নেক্সট 2 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে আদিত্য বিৰলা হেলথ ইনস্যুৰেন্সৰ ফালৰ পৰা তিনিচুকীয়া লোকেশনত এই পোষ্টটো মুকলি কৰা হৈছে এটা দুটা পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো বিজনেছ ডেভেলপমেন্ট মেনেজাৰৰ বিভাগত আৰু সেকেন্ড পোষ্টটো সিনিয়ৰ এজেন্সি মেনেজাৰৰ বিভাগত experience both rule required minimum 1 year insurance and financial service তো আপোনালোকৰ experience বিচৰা হৈছে minimum 1 বছৰ insurance বা financial service ওপৰত শিক্ষাগত অৰ্হতা গ্ৰেজুৱেট পোষ্ট গ্ৰেজুৱেট উইথ strong leadership and communication skill বিচৰা হৈছে তো যিসকলে গ্ৰেজুৱেট বা পোষ্ট গ্ৰেজুৱেট কৰিলে তেওঁলোকে আবেদন কৰিব পাৰিব লগতে strong leadership and communication skill বিচৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থী সকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে এই মেইলটোত বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব ওপৰৰ কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 19 জুনলৈকে পোষ্ট কেটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 3 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে কিৰণ শ্ৰী গ্ৰেণ্ড গুৱাহাটী ফালৰ পৰা পোষ্ট মুকলি কৰিছে কিৰণ শ্ৰী গ্ৰেণ্ড হোটেলৰ ফালৰ পৰা প্ৰথমৰ পোষ্টটো মুকলি কৰা হৈছে DCDP বেকাৰীজ কন্টিনেন্টেল আৰু চাইনিজৰ কাৰণে পোষ্ট মুকলি কৰিছে সেকেন্ড পোষ্টটো মুকলি কৰা হৈছে ফ্ৰন্ট অফিচ এছ'চিয়েট এণ্ড ফ্ৰন্ট অফিচ এক্সিকিউটিভ বিভাগত তাৰ পিছতে আছে ৰুম সাৰ্ভিস অৰ্ডাৰ টেকাৰ ইয়াৰ কাৰণে অনলি ফিমেল ক্যান্ডিডেট বিচৰা হৈছে তো যিসকল আগ্ৰহী হয় এই পোষ্ট কেটাৰ কাৰণে তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্ট কেটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব
যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মেনশন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে 20 জুনলৈকে পোষ্ট কেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 4 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে টপচেন চিমেন্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে টেকনিক্যাল ট্ৰেইনাৰৰ বিভাগত সব লোকেশন কেইটা হৈছে এজুৱেল মিজোৰাম টুৰা মানকাছাৰ শিৱসাগৰ আৰু হাইলাকান্দি তো এইকেইটা লোকেশনৰ কাৰণে টপচেন চিমেন্টৰ ফালৰ পৰা পোষ্ট মুকলি কৰা হৈছে যিসকলে আগ্ৰহী হয় এই লোকেশনত জব কৰিবৰ কাৰণে তেওঁলোকে আবেদন কৰি ল'ব কোৱালিফিকেশন বিটেক ডিপ্লোমা ইন সিভিল ইঞ্জিনিয়াৰিং বিচাৰিছে এক্সপেৰিয়েন্স এণ্ড ফ্ৰেছাৰ কেণ্ডিডেট দুইসকলে আবেদন কৰিব পাৰিব কি ৰেসপন্সিবিলিটিজ সমূহ মেনশন কৰা হৈছে গুটেসমূহ ভালদৰে বা পঢ়ি চাই ল'ব যদি এলিজিবল হয় আবেদন কৰি ল'ব পাৰিব ৰিক্ৰুটমেন্টৰ কাৰণে স্কিল বিচৰা হৈছে ষ্ট্ৰং টেকনিক্যাল এণ্ড কমিউনিকেশ্যন স্কিল উইলিংনেছ টু ট্ৰেভেল উইদিন এছাইন্ড টেৰিটৰী ওন টু হুইলাৰ প্ৰিপেয়াৰ্ড ভেলিড ড্ৰাইভিং লাইসেন্স প্ৰিপেয়াৰ্ড তো যিসকলৰ দুচকীয়া বাহন আছে বা ভেলিড ড্ৰাইভিং লাইসেন্স আছে তেওঁলোকে প্ৰিফাৰেড পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তো তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 20 জুনলৈকে আৰু এই পোষ্টটো শৰ্ট লিষ্টেড হয় তো শৰ্ট লিষ্টত যদি আপোনালোকৰ নাম আহে তেওঁলোকক যোগাযোগ কৰা হ'ব ইন্টাৰভিউৰ কাৰণে ইয়াৰ পিছতে নেক্সট 5 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে দা হেন্ডছ ফাউণ্ডেশ্যনৰ ফালৰ পৰা নাৰ্ছৰ বিভাগত পোষ্ট মুকলি কৰিছে সাব চেণ্টাৰ মেঘালয় জব লোকেশনটো ইয়াতে মেনশন কৰি দিয়া হৈছে মেঘালয় লোকেশনত এই পোষ্টটো এটা মুকলি কৰা হৈছে তো যিসকল আগ্ৰহী হয় আবেদন কৰি ল'ব এলিজিবিলিটি জিএনএম বিএসসি নাৰ্ছিং ৰেজিষ্ট্ৰেচন সাৰ্টিফিকেট থাকিব লাগিব ভেলিড 1 পৰা 2 বছৰ এক্সপেৰিয়েন্স বিচৰা হৈছে যিসকল আগ্ৰহী হয় মেঘালয় এই জবটোৰ কাৰণে তো তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে 21 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 6 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে সাৰ্ভেফেক্সৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে সাব জোনেল মেনেজাৰৰ বিভাগত আপাৰ এণ্ড মিড অসমৰ কাৰণে সব লোকেশন কেইটা হৈছে যোৰহাট ডিব্ৰুগড় তিনচুকীয়া পোষ্টৰ কাৰণে পোষ্ট গ্ৰেজুৱেট হায়াৰ কোৱালিফিকেশ্যন বিচৰা হৈছে পিৰিয়ড এক্সপেৰিয়েন্স থাকিব লাগিব ক্লাষ্টাৰ মেনেজাৰ অৰ সিমিলাৰ লিডাৰশ্বিপ ৰোলৰ ওপৰত ষ্ট্ৰং এক্সপেৰিয়েন্স ইন লাষ্ট মিল লজিষ্টিক অপাৰেশ্যন এণ্ড ট্ৰিম মেনেজমেণ্টৰ ওপৰত আপোনালোকৰ ষ্ট্ৰং এক্সপেৰিয়েন্স বিচৰা হৈছে পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় ইছুক প্ৰাৰ্থীসকলে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা সিভি সেন্ড কৰিব তাতে আপোনালোকে সাবজেক্ট লাইনত কাৰেন্ট ৰোল তো কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে সেই পোষ্টটো মেনশন কৰিব কাৰেন্ট লোকেশন আৰু কাৰেন্ট সিটিসি তো কাৰেন্ট দৰমহাটো আপোনালোকৰ মেনশন কৰি দিব এই তিনটা বস্তু মেনশন কৰি বায়োডাটাখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব লাষ্ট ডেট দিয়া হৈছে জুনৰ 20 তাৰিখলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 7 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে business.com ৰ ফালৰ পৰা পোষ্ট মুকলি কৰিছে নগাঁও লোকেশনত পোষ্টটো মুকলি কৰা হৈছে ফিল্ড অফিচাৰ সেলছ আৰু সেলছ এক্সিকিউটিভ বিভাগত টোটেল 10টা পোষ্ট জব টাইপটো হৈছে ফুল টাইম অন ৰোল পোষ্টিং তো ফুল টাইম আপোনালোকে ডিউটি কৰিব লাগিব আৰু এই পোষ্টটো কৰাৰ বাবদ স্যালাৰি দিয়া হ'ব 25000 টকা প্ৰতি মাহে দৰমহা প্লাস ট্ৰেভেল এলাউন্স প্লাস এট্ৰেক্টিভ ইনসেন্টিভ এজ লিমিট 35 ইয়াৰ্ছলৈকে দিয়া হৈছে নোট দিয়া হৈছে ফিল্ড সেলছ এক্সপেৰিয়েন্স থকা সকলে প্ৰিফাৰেড পাই যাব আৰু যিসকল লোকেল ক্যান্ডিডেট ফ্ৰম নগাঁও এণ্ড নিয়াৰবাই এৰিয়া তো তেওঁলোকেও প্ৰিফাৰেড পাই যাব পোষ্টৰ কাৰণে যদি ইন্টাৰেষ্টেড হয় নগাঁওবাসী সকলে পোষ্টৰ কাৰণে আবেদন কৰি ল'ব পাৰিব তো ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড বায়োডাটা বা সিভিখন সেন্ড কৰি পোষ্টৰ কাৰণে আবেদন কৰি ল'ব লাষ্ট ডেট দিয়া হৈছে 19 জুনলৈকে পোষ্টটো যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইন্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব ইয়াৰ পিছতে নেক্সট 8 নম্বৰ পোষ্টটো মুকলি কৰা হৈছে ডিপিএছ যোৰহাট ৰিক্ৰুটমেন্ট 2026 টিচিং এণ্ড নন টিচিং পোষ্ট তো ডিপিএছ স্কুলৰ ফালৰ পৰা যোৰহাটত পোষ্ট মুকলি কৰা হৈছে টিচিং আৰু নন টিচিং পোষ্ট মুকলি কৰিছে প্ৰথমৰ পোষ্টটো আছে পিজিটি ইকোনমিক্স পোষ্ট গ্ৰেজুৱেট টিচাৰ ইকোনমিক্স পোষ্ট গ্ৰেজুৱেট ফাইন আৰ্টছ টিজিটি হিন্দী পোষ্ট গ্ৰেজুৱেট এণ্ড টিজিটি আছামিজ টিচাৰ
পোষ্ট গ্ৰেজুৱেট এণ্ড টিজিটি ইংলিছ আৰু পোষ্ট গ্ৰেজুৱেট এণ্ড টিজিটি মেথমেটিক্স টিচাৰ শিক্ষাগত অৰ্হতা এই টিচিং পোষ্টকেইটাৰ কাৰণে পোষ্ট গ্ৰেজুৱেট ইন দ্য ৰেলিভেণ্ট টিচিং ছাবজেক্ট পোষ্ট গ্ৰেজুৱেট এণ্ড গ্ৰেজুৱেট ইন দ্য ৰেলিভেণ্ট টিচিং ছাবজেক্ট বিচৰা হৈছে তো পোষ্ট গ্ৰেজুৱেট যিসকলে গ্ৰেজুৱেট কৰিলে তেওঁলোকে এই টিচিং পোষ্টকেইটাৰ কাৰণে আবেদন কৰি ল'ব পাৰিব ইয়াৰ লগতে বিএড ইজ কম্পালচৰি ফৰ অল এবভ মেনশ্যন টিচিং পোষ্ট তো টিচিং পোষ্টকেইটাৰ কাৰণে বিএড কৰাটো কম্পালচৰি মিনিমাম 3 বছৰ টিচিং এক্সপিৰিয়েঞ্চ লগতে বিচৰা হৈছে ইয়াৰ পিছতে নন টিচিঙৰ পোষ্ট আছে এডমিন অফিচ এক্সিকিউটিভ বিভাগত পোষ্ট মুকলি কৰিছে ইয়াতে আপোনালোকৰ মিনিমাম 2 বছৰ এক্সপিৰিয়েঞ্চ বিচৰা হৈছে অফিচ অপাৰেশ্যন মাৰ্কেটিং ছাপৰ্ট এণ্ড হস্পিটেলিটি মেনেজমেণ্টৰ ওপৰত ইয়াৰ লগতে গুড কম্পিউটাৰ স্কিল বিচৰা হৈছে প্ৰফিচিয়েণ্ট ইন MS অফিচ আদাৰ অফিচ টুলছ ষ্ট্ৰং কমিউনিকেশ্যন এবিলিটিজ এণ্ড কেপেবিলিটি টু হেণ্ডেল ডেইলি অফিচ টাস্ক এফিচিয়েণ্টলি তো এইখিনি আপোনালোকৰ স্কিল লগতে শিক্ষাগত অৰ্হতা বিচৰা হৈছে দৰমহাটো মেনশ্যন কৰা হোৱা নাই পোষ্টকেইটা কৰাৰ বাবদ আপোনালোকে যথেষ্ট পৰিমাণৰ ভাল চেলাৰী দিয়া হ'ব এপ্লিকেশ্যন ফিজ নীল এই পোষ্টকেইটা আবেদন কৰাৰ বাবদ কোনো ধৰণৰ এপ্লিকেশ্যন ফিজ পে কৰিব নালাগে ফ্ৰীকৈ আবেদন কৰিব পাৰিব তো যিসকল আগ্ৰহী হয় তেওঁলোকে ইয়াতে যোনটো মেইল দিয়া হৈছে তাতে আপোনালোকৰ আপডেটেড CV বা বায়োডাটাখন সেন্ড কৰি পোষ্টটোৰ কাৰণে আবেদন কৰি ল'ব পাৰিব যেতিয়া আপোনালোকে মেইলত বায়োডাটা বা CV সেন্ড কৰিব সাবজেক্ট লাইনত মেনশ্যন কৰি দিব কোনটো পোষ্টৰ কাৰণে আবেদন কৰিছে লাষ্ট ডেট দিয়া হৈছে জুনৰ 30 তাৰিখলৈকে পোষ্টকেইটা যদি শৰ্ট লিষ্টেড হয় আপোনালোকক ইণ্টাৰভিউৰ কাৰণে যোগাযোগ কৰা হ'ব সো বন্ধু বান্ধৱীসকল এইকেইটাই আছিল আজি আপোনালোকৰ কাৰণে লৈ অহা প্ৰাইভেট জবৰ আপডেট আশা কৰোঁ ভিডিঅ'টো চাই আপোনালোকে উপকৃত হ'ব ভিডিঅ'টো চাই যদি ভাল পায় ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰি দিবলৈ একেবাৰে নেপাহৰিব আমাৰ চেনেলত যদি প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেল আইকনটো প্ৰেছ কৰি অল কৰি ৰাখিব আমাৰ চেনেলৰ এনে ধৰণৰ আহিবলগীয়া প্ৰাইভেট জব আপডেটৰ নটিফিকেশ্যনসমূহ প্ৰতিদিনে পাই থাকিবৰ কাৰণে আজিলৈ মানে পুনৰ এটা জব আপডেট ভিডিঅ'ৰ সৈতে লগ পাম অহাকালিলৈ